সাধাৰণতে কিছুমান নিজৰ লাইফ ষ্টাইল বিলাক চেঞ্জেছ কৰি আপোনালোকে কেনেকুৱা ধৰণে এই চাইনা চাইটিছৰ পৰা ৰক্ষা পাব পাৰে প্ৰথম মই ক'ম আপোনালোকে এণ্টি বেক্টেৰিয়েল খাদ্য কিছুমান খাব লাগিব এই মই যে ক'লো যে নাকৰ যিটো আমাৰ এই আমাৰ নাকৰ যিটো আমাৰ দ গাঁত বুলি যে মই ক'লো চাইনাছ বুলি যে ক'লো চাইনাছৰ মেমব্ৰেইনখনত যেতিয়া বেক্টেৰিয়েল ইনফেকচন হয় ত' আপোনালোকে কি কৰিব লাগিব সেই বেক্টেৰিয়াবিলাক যে গ্ৰ'থ হৈ আছে সেইবিলাক কমাব লাগিব তাৰ বাবে আপোনালোকে কি কৰিব লাগিব এণ্টিবেক্টেৰিয়েল খাদ্য খাব লাগিব যাৰ পৰা সেই বেক্টেৰিয়াবিলাক তাত গ্ৰ' হ'বলৈ সুবিধা নাপায় তাৰ ভিতৰত ঘৰতে পোৱা বস্তুৰ মই কথা ক'ম ডালচেনি ডালচেনী কেঁচা হালধি ৰস নহৰু মৌজোল আদা যিখিনি বস্তু আপোনালোকৰ ঘৰতে পোৱা যায় এইখিনি বস্তুৱে আপোনালোকৰ বেক্টেৰিয়েল গ্ৰোথ কমাব এইখিনি আমাৰ এণ্টিবেক্টেৰিয়েল খাদ্যৰ ভিতৰত পৰে প্ৰথম কথা ক'লোঁ মই আৰু আপোনালোকে পানী খাব খুব বেছি পৰিমাণে পানী খাব ঠাণ্ডা দিনেই হওক বা গৰম দিনেই হওক চেষ্টা কৰিব পানী গৰম কৰি কুহুমীয়া কৰি খাবলৈ আপোনালোকে চেষ্টা কৰিব ঠাণ্ডা পানীতকৈ কুহুমীয়া পানীৰ স্বাস্থ্যৰ কাৰণে বহুত ভাল প্ৰত্যেকটো বেমাৰৰ পৰা আপোনালোকক ৰক্ষা কৰে কুহুমীয়া পানী খাব আৰু যিমান পাৰে বেছিকৈ খাবলৈ চেষ্টা কৰিব মই আগৰ ভিডিঅ'টো কৈছোঁ যদিহে পাৰে গিলাচৰ হিচাপত বা গ্লাছৰ হিচাপত বাৰৰ পৰা তেৰ গ্লাছলৈকে খাব আৰু যদি বটল হিচাপত খায় মিনিমাম তিনি লিটাৰ পানী এদিনত চৌব্বিছ ঘণ্টাত খাবলৈ চেষ্টা কৰিব তাৰপিছত মই এটা কথা ক'ম কাঢ়া বুলি কয় মই নিজেই খাওঁ আপোনালোকে খায় নে নাখায় নাজানো হয়তো মোৰ ভিডিঅ' যিসকলে চাই আছে কিছুমানে আপোনালোকে খাবও পাৰে যদি খায় চাইনাছ নাথাকিলেও বহুতেই ভাল এনেকুৱা নহয় যে চাইনাচাইটিছ থাকিলেহে খাব লাগে তেনেকুৱা নহয় যদি আপোনালোকৰ চাইনাচাইটিছ নায়ো তেতিয়াও খাব পাৰে সেইটো মই কৈছোঁ কাঢ়া কাঢ়া মানে কি আপুনি জালুকৰ গুড়ি মৰিচ ব্লেক পেপাৰ জালুকৰ গুড়ি তাতে আদা অলপ দিলে ইলাচি দিলে ডালচেনি দিলে সেইটো চাহৰ নিচিনাকৈ আপুনি যদি গধূলি চাহ খায় বা দুপৰীয়া চাহ খায় বা ৰাতিপুৱা চাহ খায় যদি আপুনি তেনেকুৱাকৈ জালুকৰ গুড়ি বা আদা ঘৰতে পোৱা বস্তুখিনি যদি খুব ধুনীয়াকৈ একাপ চাহৰ নিচিনাকৈ বনাই খাই চাইনা চাইটিচিৰ পৰা আপোনালোকে খুব সকাহ পাব ঠিক আছে সেইটোকে কাঢ়া বুলিও কয় আপোনালোকে নিজৰ ভাষাত যি কয় ক'ব পাৰে কিন্তু সেই বস্তুটো আপোনালোকে খাব ঠিক আছে তাৰপিছত নাকটো শুকাই যাবলৈ নিদিব নাকটো মইশ্বুৰ কৰি ৰাখিব নাকটো শুকাই যাবলৈ একেবাৰে নিদিব যিমান আপোনাৰ নাকটো শুকাই যাব সিমান আপোনালোকৰ কাৰণে বেয়া বা চাইনাচাইটিছৰ পেচেণ্টৰ কাৰণে বেয়া চেষ্টা কৰিব নাকটো মইশ্বৰাইজ কৰি ৰাখিবৰ কাৰণে ঠিক আছে তাৰ বাবে আপোনালোকে কি কৰিব লাগিব ষ্টিম ল'ব লাগিব আপুনি গৰম উতলা পানীত অকণমান ভিক্স দিব পাৰে ভিক্স নিদিলেও কেৱল গৰম পানী লৈ আপোনালোকে আপোনাৰ মূৰটো ঢাকি এটা মগ বা এটা গ্লাছত গৰম পানী লৈ এটা পাত্ৰত গৰম পানী লৈ মূৰটো ঢাকি ষ্টিমখিনি যাতে আপোনাৰ নাকত কেৱল সোমাই তেনেকুৱা ধৰণে আপোনালোকে গৰম পানীৰ ভাৱটো ল'ব ষ্টিম ল'ব আপোনালোকৰ চাইনাচাইটিছৰ কাৰণে যথেষ্ট ভাল হয়তো কোনোবাই আপোনালোকে যদি বিচাৰে আপোনালোকে ষ্টিমাৰ কিনিবলৈ পায় আপোনালোকৰ এনেকৈ প্লাষ্টিকৰ পাত্ৰ থাকে আপোনালোকৰ এনেকুৱা তাত যিটোত নেকি আপোনালোকে গৰম ভাপ ল'ব পাৰে কিনিবলৈও পায় নিকিনিলেও আপোনালোকে ঘৰতে কৰিব গৰম পানীৰ আপোনাৰ ভাপটো নাকেৰে ল'ব যিটোক আমাৰ ষ্টিম বুলি কোৱা হয় ঠিক আছে তাৰপিছত এখন টাৱেল ল'ব বা কটন কাপোৰ ল'ব গৰম পানী সহ্য কৰিব পৰা গৰম পানী ডুবাব পানীখিনি অকণমান চেপি লৈ আপুনি কি ক'ব গৰম সেক দিব আৰু গৰম সেক ক'ত দিব যিখিনি ঠাইত বিষ আছে ধৰক আপোনাৰ চেলাউৰিৰ ওপৰৰ অংশত গালৰ এই হাড়ডালৰ তলৰ অংশত নাকৰ কাষে কাষে আপোনালোকে গৰম পানীৰ সেক দিব যেতিয়া আপোনাৰ চাইনাচাইটিছৰ বিষটো হৈ থাকে আপুনি যথেষ্টখিনি সকাহ পাব তাৰপিছত মই খাদ্যৰ ক্ষেত্ৰত ক'ম ভিটামিন চি যুক্ত খাদ্য খাব বাকী আপোনালোকে কি খাইছে কি নাখাইছে মই তাত একো ক'বলৈ নাযাওঁ কিন্তু ভিটামিন চি যুক্ত খাদ্য খাবই খাব ভিটামিন চি যুক্ত খাদ্য বিৰাট ভাল ভিটামিন চি যুক্ত খাদ্য কোনো বেমাৰৰ কাৰণেই বেয়া নহয় বুলি ক'লেও বেয়া নহয় প্ৰত্যেকটো বেমাৰৰ কাৰণে ভাল আপোনালোকে কি কৰিব ভিটামিন চি যুক্ত ফল মূল হ'ব পাৰে আপোনালোকে শাক পাচলি আমাৰ নেমু যেনেকৈ আপোনাৰ থেকেৰা টেঙা যি পায় টেঙা জাতীয় বা ভিটামিন চি থকা যি পায় আপোনালোকে সেইখিনি খাব তাতোতকৈ ভাল এটা আমাৰ মই ক'ব বিচাৰিছোঁ যে গা আৰু প্ৰাণায়ম হয়তো আপ আপোনালোকে য়োগা আৰু প্ৰাণায়ামৰ কথা শুনিছে য়োগা যোগাসন এটা বহুত ভাল বস্তু প্ৰাণায়ামৰ ক্ষেত্ৰত নাৰী শুদ্ধি প্ৰণায়ম বা আমাৰ এটা যদি মই কওঁ আপোনালোকক অনুলম বিলম চাব এটা নাকৰ ফুটা বন্ধ কৰি এটা নাকৰ ফুটাৰে উশাহ ল'ব লাগিব তাৰপিছত আপোনালোকে যিমান সময় পাৰে দুটা নাকৰ ফুটা টিপি ধৰি লৈ উশাহটো ৰখাই থৈ দিব হল কৰিব মই এবাৰ দেখাই দিছোঁ ধৰি লওক মই এটা দেখাব চেষ্টা কৰিছোঁ আপোনালোকে কিমানখিনি দেখিব পাৰিছে বা বুজিব পাৰিছে মই নাজানো ধৰি লওক আপোনালোকে প্ৰথমে বাওঁ নাকৰ ফুটাটো এদি উশাহ ল'লে হল কৰিলে মানে ৰখাই থৈ দিছে উশাহটো কাকৰ ফুটাৰে এৰি দিছে এইটো যদি আপোনালোকে পাঁচ মিনিট পাঁচ মিনিট ৰেগুলাৰ কৰে যিটো আমাৰ অনুোলম বিলম বুলি কয় আপোনালোকে নাৰীশুদ্ধি প্ৰণায়ম বা অনুলম বিলম বুলি আপোনালোকে ইউটিউবত চাব পাৰে সেইটো ৰাতিপুৱাৰ সময়ত কৰিলে বেছি ভাল হয় বা যেতিয়াই সুবিধা পায় পাঁচ মিনিটকৈ যদি দিনে কৰে সম্পূৰ্ণভাৱে ভালকৈ যদি মনোযোগেৰে কৰে আপোনালোকৰ চাইনাচাইটিছৰ পৰা বহুতখিনি সকাহ পাব মেডিটেশ্যন ৰাতিপুৱা শুই উঠি বা শোৱাৰ আগত যেতিয়াই কৰে আপোনালোকে মেডিটেশ্যন পাৰিলে কৰিব ধ্যান কৰিব মনটো কোনোবা এটা বস্তুত ফকাছ কৰি যিকোনো আমাৰ বাহিৰা টেনচন আমাৰ নহাকৈ বাহিৰা চাপ মানসিক ষ্ট্ৰেছবিলাক আঁতৰাই আপোনালোকে ধ্যান কৰিবচোন সেইবিলাকেও চাইনাচাইটিছৰ আপোনাৰ ভাল হোৱাত সহায় কৰিব আৰু এটা মই ব্ৰীথিং এক্সাৰচাইজৰ কথা ক'ম মানে উশাহ নিশাহৰ লগত জড়িত এটা এক্সাৰচাইজ যাক কোৱা হয় সুদৰ্শন ক্ৰিয়া সুদৰ্শন ক্ৰিয়া আপোনালোকে ইউটিউবত মাৰিব মই আগতেও কৈছোঁ সুদৰ্শন ক্ৰিয়া এটা আমাৰ উশাহ নিশাহৰ লগত জড়িত এক্সাৰচাইজ হয় আপোনালোকে বহুতখিনি সকাহ পাব নিজে এবাৰ কৰি চাব মই নিজেই কৰোঁ মোৰো চাইনাচাইটিছ আছিলে মই যথেষ্টখিনি ৰিলিফ পালোঁ পালোঁ এতিয়া মোৰ মোটামুটি ইমানো প্ৰব্লেম নিদিয়ে মানে কিন্তু মই নিজেও চাইনাচাইটিছৰ এটা ভিক্টিম হয় বুলি ক'ব লাগিব ঠিক আছে আৰু মই আপোনালোকক যিখিনি কথা কৈছোঁ এনেকুৱা নহয় যে মই জাষ্ট কৈ গৈছোঁ মই নিজেই ফ'ল' কৰোঁ আৰু মই নিজেই ভাল ৰিজাল্ট পাই আছোঁ সেইবাবেহে মই এইখিনি কথা কৈছোঁ তাৰপিছত আৰু এটা কথা ক'ম আয়ুৰ্বেদিক শাস্ত্ৰত আমি ভালকৈ পাই আহিছোঁ জল নেটি বুলি যিটো মই কৰোঁ সপ্তাহত ৰেগুলাৰ নহ'লেও দুইৰ পৰা তিনিদিন কৰোঁ জল নেটি জল নেটি মানে ধৰি লওক আপোনালোকে এটা মই দেখাব বিচাৰিছোঁ এটা কাপেই ধৰি লওক এটা কাপৰ নিচিনা বা মগৰ নিচিনা এটা আপোনালোকে পাত্ৰ কিনিবলৈ পায় যাক জল নেটি বুলি কোৱা হয় বেছি দামৰ নহয় ত্ৰিছ চল্লিছ টকাৰ দামৰ হয় সেইটো আপোনালোকে যদি অলপ কুহুমীয়া গৰম পানী ইচিকুটমান নিমখ ডুবাই তাত পানীখিনি গুলি লৈ সেই জল নীতি পাত্ৰটোত ল'লে আপুনি মানুহটো যদি অকণমান বেঁকা হৈ লৈছে বেঁকা হৈ লৈ মাথাটো অলপ বেকা কৰি লৈ এটা তাতে পাইপ থাকে সেই পাইপডালেৰে পাত্ৰটোৰ পৰা পানীখিনি ওলাই আহে এনেকৈ নাকত যেতিয়া ভৰাব নাকত ভৰাই যেতিয়া ইটো নাকেৰে পানীখিনি ওলাই আহিবলৈ দিব আপোনালোকে চেষ্টা কৰিব লাগিব যে আপোনালোকৰ পানীখিনি পেটত যোৱা নাই এইখিনিত আপোনালোকে বন্ধ কৰি ল'ব লাগিব পাত্ৰটো এনেকৈ বেঁকা কৰি মাথাটো বেকা কৰি যেতিয়া পানীখিনি বাকিব এটা নাকৰ ফুটাৰে সোমাই আপোনাৰ ইটো নাকেৰে ওলাই আহিব হয়তো কোনোবা প্ৰথম কৰোঁতে আপোনালোকৰ মাথা বিষ এটা হ'বও পাৰে কাৰোবাৰ হ'বও পাৰে কাৰোবাৰ নহ'বও পাৰে মই কিন্তু সপ্তাহত দুই তিনিদিন কৰি আহি আছোঁ প্ৰায় তিনি বছৰমান আগৰ পৰা কৰি আহিছোঁ মোৰ আজিলৈকে মাথা বিষ হোৱা নাই কিন্তু বহুত এটা ভাল চাইনা চা চাইনা চাইটিছৰ পৰা আপোনালোকে সম্পূৰ্ণ ৰিলিফ পাব বুলি ক'লেও বেয়া নহয় কৰি চাব জল নেটি বুলি কয় হয়তো আপোনালোকে যদি বিশ্বাস নকৰে ইয়াৰ বিষয়ে আপোনালোকে ইউটিউবত মাৰি চাব বা গুগল কৰি চাব জল নেটি বুলি ঠিক আছে তাৰপিছত মই ক'লো যদি কাৰোবাৰ স্মকিঙৰ অভ্যাস আছে চিগাৰেট খোৱাৰ বেছিকৈ অভ্যাস আছে আৰু আপোনালোকৰ চাইনাচাইটিছ আছে চিগাৰেট খোৱা একেবাৰে কমাই দিয়ক যদি আপোনালোকে চিগাৰেট খোৱাটো নকমাই তেতিয়া কিন্তু আপোনালোকৰ চাইনাচাইটিছৰ পৰা কেতিয়াও পৰিত্ৰাণ নাপায় চিগৰেট এটা বহুত স্মকিং এটা বহুত বেয়া বস্তু আমাৰ চাইনাচাইটিছৰ কাৰণে আৰু মালিচ আপোনালোকে কৰিব পাৰে দুটা আঙুলি বা এটা আঙুলি ল'ব পাৰে আঙুলি এটা বা দুটা লৈ আপোনালোকে কি কৰিব চেলাউৰিৰ ওপৰৰ অংশ আৰু নহ'লে নাকৰ কাষে কাষে যিবিলাক অংশত আপোনালোকৰ বিষ উঠি আছে বা আমাৰ এই হাড়ডালৰ তলৰ অংশ আপোনালোকে লাহে লাহে মালিচ কৰিব পাৰে আৰু মালিচটো কেনেকৈ কৰিব ঘূৰণীয়াভাৱে চাৰ্কুলাৰ এনেকৈ এনেকৈ আপোনালোকে কি কৰিব ঘূৰাই ঘূৰাই বৰ বেছি জোৰকৈ হেঁচা নিদিব যিমানখিনি আপোনালোকে কমফৰ্টেবল অনুভৱ কৰে সেইখিনি আপোনালোকে হেঁচা দি লৈ গোল গোলকৈ কি কৰিব মালিচ কৰিব তো এইখিনি কৰিলেও আপোনালোকে অকণমান অকণমান যদি ৰেগুলাৰ কৰে হয়তো দুই তিনি মাহত এটা ভাল ৰিজাল্ট পাব পাৰে কৰি চাব মই নিজেই কৰিছোঁ মই ৰিজাল্ট পাইছোঁ সেইবাবে আপোনালোকক মই কৈ আছো ঠিক আছে আৰু গৰম পানীৰ ঠেকৰ কথাটো যিহেতু মই অলৰেডি কৈছোঁৱেই ত' অভাৰ অল মই এইখিনি কথাই ক'ব বিচাৰিছিলোঁ যে চাইনাছ চাইনাছ আমাৰ সকলোৰে থাকে আৰু চাইনাচাইটিছ হৈছে বেমাৰটো এতিয়া ইয়াতে আমাৰ ডায়গ্ৰামটোত আপোনালোকে হয়তো সকলোৱে দেখাই পাই আছে কমন প্ৰেছাৰ লোকেশ্যন বুলি দেখাইছে সাধাৰণতে কোনবিলাক জেগাত মানে বিষটো অনুভৱ হ'ব পাৰে বা চাইনাছ যিখিনি জেগাত থাকে ঠিক আছে ইনফ্লেমড চাইনাছ লাইনিং তো ইয়াতে ভিতৰত ইনফ্লেম আপোনালোকে হয়তো দেখা পাইছেনে নাপাইছে মই নাজানো তথাপি মই অকণমান জুম কৰি দিবলৈ চেষ্টা কৰিছোঁ চাব ইয়াতে আপোনাৰ যিখন মেমব্ৰেইন দেখাইছে ন ইয়াতে গোলপীয়া ৰঙৰ এটা মেমব্ৰেইনো দেখাইছে মই এবাৰ আকৌ দেখাই দিছোঁ এইখন এইটোতো আমাৰ বাহিৰৰ মেমব্ৰেইন হৈ গ'ল এই যিখন বেৰ এই হালধীয়া পদাৰ্থবিলাকৰ লগত লাগি থকা যিখন বেৰ সেই বেৰখনত ইনফ্লেমেশ্যন হৈছে বুলি কৈছে সেই বেৰখনত ইনফ্লেমেশ্যন মানে তাত হয়তো আপোনাৰ ৰঙাও পৰিব পাৰে আপোনাৰ খজুতিও হ'ব পাৰে বা ফুলিও উঠিব পাৰে যিকোনো ধৰণৰ আপোনালোকৰ ইনফ্লেমেশ্যনৰ ৰিজন হ'ব পাৰে ঠিক আছে ত' সেইখিনি কথা আমি গম পালোঁ আমি নেক্সট শ্লাইডত চাম ইয়াতেতো মই ক'লোঁৱেই যে কোনখিনি কোনখিনি জেগাত আমাৰ থাকে ইনফ্লেমেশ্যন ক'ত হয় আৰু ফ্লুইডছবিলাক কেনেকৈ বেছি হৈ গ'লে হেঁচা এটা পৰিব পাৰে ইয়াতে হালধীয়া ৰঙেৰে দেখাইছে এইখিনিতো দেখাইছে হালধীয়া ৰঙেৰে আৰু আমাক ইয়াতো দেখাইছে দেখিছেনে তো সেইবিলাক যেতিয়া মিউকাছ মেমব্ৰেইনৰ পৰা যিবিলাক বিজলুৱা পদাৰ্থ ৰিলিজ হয় বা নিৰ্গত হয় সেইবিলাক বেছি হ'লেও আমাৰ চাইনাচাইটিছ হ'ব পাৰে আৰু মই এইখিনি বস্তু অলৰেডি দেখালোঁ যে আমাৰ লাওখোলাটো বা আপোনালোকে যদি আমাৰ ব্ৰেইনটোক চাই আমাৰ কোনখিনি অংশত সাধাৰণতে চাইনাছবিলাক পোৱা যায় মই অলৰেডি আগৰ ফটো দুটাটো দেখালোঁ ইয়াতো দেখাইছোঁ যিবিলাক মই ৰঙা ৰঙা কৰি ৰাখিছোঁ সেইবিলাক জেগাতে সাধাৰণতে আমাৰ চাইনাছবিলাক আমাৰ থাকে আৰু সেইবিলাকে আমাৰ প্ৰচণ্ড মূৰৰ বিষৰ সৃষ্টি কৰে ঠিক আছে তাৰপিছত এই সাধাৰণতে আমাৰ মই অলৰেডি যিহেতু ক'লোঁ এই কপালৰ ছাইডৰ অংশ নাকৰ এইবিলাক অংশ বিষ আৰম্ভ হ'ব পাৰে জাষ্ট মই ফটোখন দেখাই দিছোঁ এনেই আৰু তো এইবিলাক আমাৰ ধৰক ফাইনেলি মই এটা কথাই ক'ব বিচাৰিছোঁ যেনেকৈ আমাৰ যিখিনি মানুহৰ বিভিন্ন ধৰণৰ ঘৰুৱা টেনচন ঘৰুৱা ষ্ট্ৰেছ পঢ়া শুনাক লৈ কাৰোবাৰ চাকৰিক লৈ সেইবিলাকত আমাৰ পৰে টেনশ্যন হেডেকত পৰে আমাৰ মাথা বিষ বা হেডেকৰ বহুত ধৰণৰ বিভিন্ন ধৰণৰ টাইপছ আছে এটা হৈ গ'ল আমাৰ টেনচন টেনচনৰ কাৰণে হোৱা মাথা বিষক টেনশ্যন হেড এক মদ খোৱা আজি মদ খালে কালি ৰাতিপুৱালৈ যদি মাথাটো বিষাই থাকে সেইটো কোৱা হ'ব হেং অভাৰ হেড এক মাইগ্ৰেইনৰ কথা মই অলৰেডি ক'লোঁৱেই মাইগ্ৰেইন সদায় এটা চাইডে বিষায় মাইগ্ৰেইনৰ ভিডিঅ'টো আপোনালোকে যদি চোৱা নাই চাব আৰু আমি আজি চালোঁ আমাৰ চাইনাচাইটিছ অভাৰ অল আপোনালোকে যদি বেমাৰ হয় বা মাথাৰ বিষাই থাকে একোতো কামেই ভালকৈ কৰিব নোৱাৰিব এই ফটোখনে সেইটোৱে দেখাব বিচাৰিছে না আপোনাৰ ভালকৈ খাবলৈ মন যাব না আপোনাৰ কিবা কৰিবলৈ মন যাব না আপুনি যদি ঘৰত বহি ৱৰ্ক ফ্ৰম হোমো কৰে সেইটো কৰিব পাৰিব লেপটপটোৱে সেইটো দেখাইছে আপোনাৰ পৰিৱেশৰ লগত আপুনি খাপ খাব নোৱাৰিব গছৰ পুলিটোৱে সেইটো বস্তু দেখাইছে পৰিৱেশৰ লগত আপুনি খাপ খাব নোৱাৰিব কাৰণ যদি আপুনি ঘৰৰ ভিতৰত সোমাই আছে ঠিকে আছে অকণমান কোলাহল পৰিৱেশ এটাত ওলাই গ'লে আপোনালোকে বহুত বেছি ভয়ানক বিষ আৰম্ভ হ'ব বা এইবিলাক আমাৰ ফটোগ্ৰাফী বা আমাৰ এটা বেগ দেখাই যি বিভিন্ন ধৰণৰ কাৰণ দেখাইছোঁ বিশেষকৈ মই দেখাব বিচাৰিছোঁ মানে যে যদিহে মাথা বিষ থাকক বা বেলেগ বেমাৰে থাকক আপোনালোকে মনটো কেতিয়াও শান্তি হৈ নাথাকে একো কৰিবলৈ ভাল লাগি নাথাকে কিন্তু মাথাৰ বিষ হ'লে যে আপোনালোকৰ এতিয়া আপোনাৰ কাৰোবাৰ ভৰিত দুখ পাইছে আপুনি মাথাটো ঠিকেই আছে চববিলাক কাম হাতেৰে কৰিব পৰা কামবিলাক কৰি আছে যদি আপোনাৰ ব্ৰেইনটোৱেই যদি ভাল নাথাকে ব্ৰেইনটোৱেই যদি সঠিকভাৱে কাম কৰি থকা নাই আপুনি বাকী কাম কেনেকৈ কৰিব সেইকাৰণে মই কোৱা ক মই যিখিনি কথা ক'লোঁ পাৰিলে চেষ্টা কৰিব কথাখিনি মানি চলিবলৈ আৰু মই মাইগ্ৰেনৰ ওপৰত যিটো ভিডিঅ' বনাইছোৱেই আৰু এইটো মই চাইনা চাইটিছৰ ওপৰত বনালোঁ আৰু মই যিমান পাৰোঁ চেষ্টা কৰিম ভাল ভাল ভিডিঅ' বনাই যাম আপোনালোকে যদি ভিডিঅ'বিলাক চাই ভাল পাইছে মৰম চেনেহ দিব আৰু কমেণ্ট কৰি জনাব সঁচাকৈ মই আপোনালোকৰ কমেণ্টৰ পৰা অনুপ্ৰাণিত হওঁ আৰু মোৰ আৰু মন যায় ভাল ভাল কাম কৰি যাবলৈ মই আশাবাদী আৰু আশা কৰোঁ সদায় কৰি আহিছোঁ যে মোৰ ভিডিঅ'জবিলাক আপোনালোকে ভালেই পাইছে ফৰ নলেজ পাৰপজ মই জ্ঞানৰ কাৰণে যদি কোনোবাই নাজানে বা বিশেষকৈ আমাৰ গাঁৱলীয়া মানুহখিনিয়ে সম্পূৰ্ণভাৱে জ্ঞান নাথাকে বা নাজানে কিছুমান ভুল ধাৰণা থাকে সেই ভুল ধাৰণা বা জানিবৰ বাবে নলেজ পাৰপজৰ কাৰণে সেই ভিডিঅ'জবিলাক বনাওঁ কোনো ইয়াতে মই মেডিচিন প্ৰেছক্ৰিপশ্যন বা তেনেকুৱা একো সেইবিলাক কাৰ্যক লৈ ভিডিঅ'জবিলাক নবনাওঁ যদি সেই ভিডিঅ'বিলাক আপোনালোকে চাই ভাল পায় শ্বেয়াৰ কৰিব আন এটি ভিডিঅ' লৈ আমি বহুত জলদি লগ পাম